নমস্কাৰ, মোৰ নাম শ্ৰীমনিকা বৰদাস। পাঠ কৰিব লোৱা কবিতাটিৰ শিৰোনাম জীৱনৰ গান। কবিতাটি লিখিছে মোৰ বান্ধৱী এনিয়ে। জীৱনৰ গান। হাঁহিয়েদি পিন্ধি ল'বা দুটি ওঠত, দুখবোৰ মৰহি যাব। হৃদয়ৰ দুটি গানে দিব জীৱনৰ সঞ্জীৱনী। জীৱন কাব্যিকুলতাৰ অপূৰ্ব সৃষ্টি। কোবাল সূতা টুটি যোৱা সময়ে সৃষ্টি কৰে শুকান মৰুৰ জীপাল উদ্যান। জানা, তোমাৰ উৎসাহে মোক দিছে স্বপ্নৰ একাজলি প্ৰাচুৰ্যতা। অন্বেষণ আছিল তোমাৰ এই ভগ্নস্তূপত, মাথো কল্পনাশীল তুমিয়েই। আশা ভৰা সেই অকণমান সুধাই হয়তো গোৱাই মোক জীৱনৰ গান। তোমাৰ সাহসে কৰিলে মোক সৃষ্টি আঁতৰাই ধ্বংসৰ আগজাননী। শিকাইছে মোক জীৱনৰ মূল মন্ত্ৰ, গঢ়িছে মোৰ চূৰ্ণ আধৰুৱা শব্দ। ধন্যবাদ।